নমস্কাৰ। আজিৰ এই ভিডিঅ'টোত ভাৰতৰ আটাইতকৈ বৃহত্তম কি, উচ্চতম কি আৰু দীঘল কি তাৰ ওপৰত কেইটামান কুৱেশ্যন আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। ভাৰতৰ বৃহত্তম বদ্বীপ কি? সুন্দৰবন। ভাৰতৰ বৃহত্তম নদীদ্বীপ কি? মাজুলী। জনসংখ্যাৰ ফালৰ পৰা ভাৰতৰ বৃহত্তম মহানগৰখনৰ নাম কি? মুম্বাই। ভাৰতৰ বৃহত্তম মৰুভূমি কি? থৰ মৰুভূমি। মাটিকালিৰ ফালৰ পৰা ভাৰতৰ বৃহত্তম ৰাজ্য কি? ৰাজস্থান। জনসংখ্যাৰ ফালৰ পৰা ভাৰতৰ বৃহত্তম ৰাজ্য কি? উত্তৰ প্ৰদেশ। ভাৰতৰ বৃহত্তম মছজিদ কি? দিল্লীৰ জামা মছজিদ। ভাৰতৰ বৃহত্তম মহাসাগৰ কি? ভাৰত মহাসাগৰ। ভাৰতৰ বৃহত্তম গ্ৰন্থগাৰ কি? নেশ্যনেল লাইব্ৰেৰী, কলকাতাত অৱস্থিত। ভাৰতৰ বৃহত্তম নদী কি? গংগা। ভাৰতৰ বৃহত্তম যাদুঘৰ কি? ভাৰতীয় যাদুঘৰ, কলকাতা। ভাৰতৰ উচ্চতম মিনাৰ কি? কুতুব মিনাৰ, দিল্লীত অৱস্থিত। ভাৰতৰ উচ্চতম বান কি? ভাকৰানাংগল। সকলোতকৈ ডাঙৰ হ্ৰদ কি? চিল্কা হ্ৰদ, উৰিষ্যা। ভাৰতৰ বৃহত্তম গুহা কি? ইলোৰা। ছ' এইকেইটাই আছিল ভাৰতৰ আটাইতকৈ বৃহত্তম কি, উচ্চতম কি আৰু দীঘল কি। ইয়াৰ পিছৰ ভিডিঅ'টোত আৰু কেইটামান কুৱেশ্যন লৈ আগবাঢ়িম। ধন্যবাদ।